여리 벤. 여리 벤. 이게 가조시 한 거지. 이게 가조시 한 거지. লকডাউনৰ কাৰণে নহয় কাৰণে এইবাৰ নতুনকৈ কৰা নাই চব কৰা নাই আৰু ভিডিঅ' এটা ল'ব পাৰিম না ল'ব কিবা হেৰি দিয়া তাৰমানে মই মানুহৰ নাম মোক ঠিক কৰি দিছিলোঁ তাৰমানে এইফালে লগ পালে কৈ দিব পাৰিব কথাটো এইটো ভিডিঅ'টো কিহত দিব মানে ইউটিউবত ওম নমঃ শিৱায় জয় মা কালী নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল সৰ্বপ্ৰথমে মোৰ জ্ঞানজ্যোতি চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ আহিছোঁ আজি মই নলবাৰী জাগাৰা অঞ্চলত জাগাৰাৰ নকীপাৰা নামৰ গাঁওখনত আহিছোঁ য'ত ইয়াত এটি গোপাল থান আছে ত' গোপাল থানত গোপাল থানৰ বিষয়েতো মই আপোনালোকক জনাই আছোঁ তাৰ আগতে মই এটি ইয়াত এনেকুৱা এডাল বৃক্ষ দেখুৱাম আপোনালোকক যিডাল বৃক্ষ বৰ্তমান ডেৰ বিঘা মাটিত আগুৰি আছে সেই বৃক্ষডাল প্ৰথমে আপোনালোকে চাই লওক তাৰপিছত মই আপোনালোকক মন্দিৰটোৰ বিষয়ে কিছু কথা জনাই আছোঁ আৰু মই বৃক্ষডাল দেখুৱাই আছোঁ যে কিমান ডেৰ বিঘা মাটি আগুৰি থকা এডাল বৃহৎ বৃক্ষ এই বৃক্ষডাল চাওক কিমানখিনি ডালেৰে কিমানখিনি মাটি আগুৰি আছে বৰ্তমান ডেৰ বিঘা মাটি ইয়াত আগুৰি আছে আকৌ কিমান তললৈ শিপা আছে হয়তো ইয়াৰে মানুহ নাজানে তো ইয়াত প্ৰতি বছৰৰ বুদ্ধ পূৰ্ণিমাত এখন ডাঙৰ অনুষ্ঠান পতা হয় য'ত সকলো ৰাইজ আহি ইয়াত চাকি বন্তি লগোৱা হয় তো চাকি বন্তি লগাই আৰু যি মনৰ কামনা আছে সেই মনৰ কামনা লৈ ইয়াত গামোচা বান্ধে তো গামোচা বান্ধাৰ সময়ত তেওঁলোকে কিছু মনৰ কামনা পূৰ্ণ হোৱা বুলি কৈছে মোক ইতিমধ্যে মন্দিৰ কমিটিৰ পৰা মই জানিব পাৰিছোঁ তো আৰু কিছু ইয়াৰ কথা আছে যেনেকুৱা যদি আপুনি যেনেকুৱা ধৰণৰ মানে যদি আপোনালোকৰ ঘৰত গাঁও অঞ্চলত যি তেওঁলোকে কৈছে যে গৰু হেৰালে তো এই মন্দিৰত আহি যদি এডাল খেৰ বাঁহ লৈ মন্দিৰৰ মেইন জেগাত দিয়ে তো খেৰডাল যোনফালে পৰে সেইটো ফালে গৰুটোৱে তেওঁলোকে পাইছে সেইটো বহুতে প্ৰমাণ পাইছে তো মোক ক'লে তো মই মন্দিৰটো গোটেইখিনি চহৰত দেখুৱাই আছোঁ এইডাল গছডাল সৰ্বপ্ৰথমে আপোনালোকে চাই লওক কিমানখিনি ঠাই আগুৰি আছে বৰ্তমান ডেৰ বিঘা মাটিৰে আগুৰি আছে গছডাল তো আপুনি মুকালমুৱাৰ পৰা জাগা ৰোডৰ পৰা 8 কিলোমিটাৰ ভিতৰত আহিলে এই মন্দিৰটো পোৱা যাব বহু পুৰণা মন্দিৰ তো মন্দিৰটো মই ভিতৰভাগ দেখুৱাই আছোঁ এইটো মন্দিৰটোৰ চৌহদটো আপোনালোকে চাই লওক তো এয়া মন্দিৰৰ মুখ্য গেটখন তো ইতিমধ্যে মন্দিৰৰ বিষয়ে মই আপোনালোকক গোটেইখিনি জনালোঁ তো এইখিনিয়ে মোৰ আছিল আজিৰ ভিডিঅ'টোৰ মূল কথা তো আহক এইখিনিয়ে কৈ মই আপোনালোকৰ পৰা বিদায় মাগিছোঁ ওম নমঃ শিৱায় জয় মা কালী